ভৌকাৰ ঘৰ পাৰ হৈ মণ্ডল বাবু ঘৰ পালো। হৰমায়াৰ দুৱাৰমুখত মই থিয় হলো। তাৰপিছত কি হল? হৰমায়া পুলিচনীৰ কাৰণে ভয় খাই ভেলটি আহিল। ভয় খাইছো হয়, কিন্তু হৰমায়াই পুলিচনীৰ কাৰণে ভয় খোৱা নাই। মোৰ ল'ৰাক মই কিবা এটা কৈ হিৰম বুলিহে ভয় খাম। চাহপাতৰ জোলকে বানোগে? এ যা দালি, চাহপাতৰ জোলকে বানা যা। চাহপাতৰ জোল, মাছৰ জোলো শুনছো, মাংসৰ জোলো শুনছো, চাহপাতৰ জোল কি বস্তু হা? লাল চাহ নাজনা বুজে তো কবা। কাবা ভাত খাবা মাতছে নেকি? হে কামলা মাতছো আজি, ও তিরপালখান দিম নয় আজি, নহলে আরো হাউটা ধরবো খাটাং। কামলাক মাছ মাংসরে ভাত খুয়াব কিবা কব বাইদ? আইও কি হাদা হই দেখেছি, জানাকো কথা কবা নাজনে। তোমার লগত কথা পাতা নেদা, কোনো কথাই নকবা তুমি। 16 বছৰে কথা পাতিলা, এটা এটা বাক্য শুনিব নোৱাৰা হলানে? মস্ত সাংঘাতিক বস্তু। ও কি গাছৰ গুটি আপনি চিনিয়ে পোৱা নাই? চুপ, ইয়াৰ প্ৰশ্ন মই সুধিম, অকল উত্তৰ দিবা। তাকেতো কেনাই বা করে কইনা যদি ঠিকই হ নাই, তোহার ঘরের পিছফালে কিহর ফাহা ফুয়া মেলপাতেই উদের ফুলহালা কদা সারি বস্তুয়ে হেতো তো ধরি হইছি। কি কথা কহে কনকিও? বুধে ফুলহালা কদা সারি বস্তু হেতো আর মধ্যরি কে হয় তাই দেখা চলি লগত এনকে ফাস ফুস করি থাকতে দুই সর ভয় নেদলি কিও? তই দিবিয়া আ মোকে আর উল্টাকে কয় দিয়া বব হকলে সা কাপ কাপ খাই বেলে কাম ধরিম দে। এ বহুত দেরি হইছি ভাই, দে বব ওই দলি তাকেতো হা, এনা সুৰত কৈছি ও 16 বছৰে জুনুমণিক মইহে অন্যায় কৰি আছিলো। জুনুমণি কৰা চব শুদ্ধ, জুনুমণি হৰমায়া মেডামক পতে ফেলছি। এই মোৰ কথা কিবা হৈছি না? যিটো কি কৈছে আই? ও কেৰপাৰ লগত পিছত কথা পাতিম, দৰকাৰ হ'লে লকপত নি কথা পাতিম। মানুহ মাৰদাৰ কৰি আই কি কয় ভাই? বৰ চিন্তাত ফেলে দিলি আই, জুনুমণি বা হৰমায়া কি কৈ পতেছি? তাকেতো হা, ভগৱানেহে জানে। আহা অণ্ডাওৱে মইও জানো, হৰমায়া মেডামক কণ্টেক্ট দিছি, তোমালোক দৌৰি যি এটাক জুনুমণিৰ গলত লটকে দিব খাটো খাটা। আৰু তুমি ইয়াতে আছ, মই আৰু ভিতৰৰ মত থকা বুলি ভাবিছিলো। ইয়াতে আছো ৰব, লাহে লাহে ৰান্ধা বাঢ়াত দিয়া কৰি আছো। ও মাই দিয়া কামলা আহিলা? ও কামলা তিনিটা আনিছো দে, হেৰি কৰো হেনতে কাম কৰব। এ ৰবা পটকে মই কাম এটা পেয়া কৰবা। হাও কামলা মাতি পেলাই কওক যায় কি কাম কৰবা? ও যাম দে, জৰুৰী কাম এটা আছে জানো না। এটা কাম কৰাচোন তুমি, এই চাউল অলপ বেছিকৈ বহাই দিবা, কেৰপৰা অলপ বেছি ভাত খাই না, মাইকেল আৰু দালি চিন্তা নাই, সেনেতে জহৰ ভাতে খাব পুৰা। ইয়ে ইয়ে কেৰপৰা দাঁতো ভাত খাব? মই দেখোন অংকিতা ভণ্টিকো ক'লো মাংস কম হ'ব আনপা। হে কিনো কথা কোৱা, 1 কেজি ব্ৰইলাৰ মাংস আছে, অঁ কি আৰু কম হ'ব, দামা দামী হ'ব এদি। কিনো কথা কয় হে, আপুনি মই মাই আমি 3 জন, অংকিতা ভণ্টি এতিয়া 4 জন, কেৰপাদা দালি মাইকেলে এতিয়া 7 জন, আৰু তো কাম লাগিতে আছে, এতিয়া কেংকে মিলে আপুনি কওকচোন। হাও কিয় আহিব লাগা হল, মিলে দে মিলে দে। ও কেৰপা মাইকেল আৰু দালিক তুমি দুইবাৰ কিয় গুণছ? কেৰপা মাইকেল দালিয়ে কামলা, বেলেগ কামলা নাই। কেৰপা নাতে কাম কৰিব? অ কৰিব তো, হাঙুৰি দিছো। আপোনাৰ মই একো কথাই নুশুনো, এতিয়া আহক মই ৰৈ আছো। ঠিক আছে, বাকীখিনি লগ পোৱাৰ পিছত পাতিম। অঁ হ'ব ঠিক আছে দিয়ক। ভালে আছ? অঁ আছোঁ দিয়ক, আপোনালোকৰ ভালনে? আমাৰ ভাল, মস্ত ভাল, আমাৰো ভাল। আৰু খুৰাদেউ আপোনাৰ? অঁ খুৰাদেউ আপোনাকে সুধিছোঁ, ভালনে আপোনাৰ? মই সুধছ, মইতো আৰু বেপাৰ নকৰোঁ আৰু ৰাজনীতিও নকৰোঁ যে ভাল বয়া ৰাখোঁ, একগতিৰ জীৱন চলি গৈছে আৰু, 100 বিঘা মাটিৰ মালিক, মাটি থাকক গেলি ভাল। সেইটোতো হয়েই, আপোনাৰ কথা ভাবি কেতিয়াবা আচৰিত হওঁ জানে, 100 বিঘা মাটিৰ মালিক, বিয়া বাৰুও নকৰালে, ইমানবোৰ মাটিৰ ৱাৰিছ কোন হ'ব? কথাটো ভাবি সঁচাকৈ আচৰিত হওঁ। আপুনি কিন্তু বৰলা হৈ থাকি খুব ভুল কাম কৰিছে। বাৰু বহক আপোনালোক। ও কৰবাদা কি মাৰভেলেচ কথা কৈ গ'ল আহা, আগলা না যাতা বকে, মই একলা কথাত গুৰুত্ব নিদিওঁ। অ গুৰুত্ব দিবা লাগিব, কম কথা কোৱা নাই, বিয়া পাতা বিয়া পাতা, দৰকাৰ হ'লে জুনুমণিকে আনা, কিন্তু বিয়াখন পাতা। কেৰপাতাই জুনুমণিক বিয়া,
মানু মাতদার করবি আই মই কথার কথা তো কলু দরকার হলি তুমি জুনুমনি কি আনা কিন্তু তুমি বিয়াখান পাতা বাল্লা হয় যদি তুমি মরি থাকা তোমার মাটির দুখন ডালি আর মই বক্সিং ক্লাব খুলবা লাগবে এই বক্সিং মারি ডাকো দাঁড়া ভাগি দি যাটা বকি না খিদি মোর কথা মই ভাবি কাম করবা ইসা কাম কর এই ভুলাই বকত কমলা এ ভোলা হে তেরি ওকে মি গুরমা কুক যা তহঁতৰ ঘৰলৈকে যাওঁ ৰ অংকিতাই মাটি পঠিয়াইছে কাম এটা আছে তই কুক যা এ আহুৰ পত্ৰী এ বেপাৰৰ কামত যামে এ যাম আৰু আহিব পত্ৰী ভাল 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 যা এ ৰ হেৰিয়ে আমাৰ ঘৰৰ চালখান ভাল কৰা গানি আজি কাম লাগি কিছু নহয় হয় নেকি অ আমি হে নাই কাম লাগি দিছো কাম পাতি দিছো যি কৰিব ঠিকবো আত্তাতে ৰখি থাকাত নাই আমাৰ ভাল ভাল বিশ্বাস ৰাখিব লাগে বুজিছ এটা যা তোৰ দেহ হ'ব মোৰ দেহ হ'ব দে যা অ ৰচোন ৰ তই স্কুলক জনাই আজি না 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 আজি কিবা এটা পাৰ্চনেল কামত ছুটি লৈছো ওটা কাম কৰিবিচোন আজি দীপ্ৰা ভাতকেইটা আমাৰ তাতে খাবি ও মালতী বিনেৰে আনিব যা কিবা খানা আছে নেকি খানা নাইয়ে একো এনেই মাংসও অলপ আনিছোঁ ও আমি দুই খা হ'ব পাৰোঁ দেই আমাৰ মনটো কিন্তু বহুত ডাঙৰ বুজিছে না কামলা লগিছোঁ এনে খাব দে আখাজ ভালকৈ দিনটো ও তই কিন্তু আমাৰ তাতে ভাত খাবি দে আজি হ'ব দে হ'ব দে খাম দে হ'ব দে তই যে আজি ঘৰৰ কামলা লগাইছ কামলাৰ লগত একেলগে খাম দে ও অংকিতাকো খাবা কৈছোঁ যা দুৱাকেলৈকে খাবি এ ৰচোন ৰ তোৰ বিয়াৰ কথা কিবা আগবাঢ়িছি না এ নাই নাই নহয় দে কি নহয় দে ইয়ে নহয় দে অংকিতাৰ লগত বিয়া আছে নহয় দে আও ও বিয়াই যদি নহয় তেনেহ'লে চুটি টুটি লৈ এনেকৈ সময় নষ্ট কৰাৰ কি প্ৰয়োজন আছে অ চাগুচ মোক যাবা দি হে মাই তইও খাব পাৰিলি হৈ ৰ পাছে দেখাম দে হ'ব দে কেনকে খাবি কি কেনকে খাবি হে কাইত ভাতকে এটা ল'ম হাতে দি সানিম মুখে দি খাম আই গজমুৰি তই জগন্নাথ মুৰ্গীৰ মাংস এৰি নাইছা অদু আৰু আজি মুৰ্গীৰ মাংস আছে কেৰপা হাতত খাওঁৰে নাচি ভাতৰ লগত মুৰ্গীৰ মাংস আনছি মই নিৰ আমি খাম দে তই দালি ৰান্ধা নাই নহয় আমাৰ আৰু দালি ৰান্ধাক গেলি দালি নাইও হ'ব দে তই লাব্ৰা আৰু নিমখ দি খাবি দে খাব পাৰিবি না এই মোৰ হেগলা লেৰু পেটো নাই এ মই নিমখ তেল জ্বলাই দিওঁ ভাত খাওঁ কিয় দিম তোক সংকে ভাত মই ধৰকে পানীৰ দোকানৰ পৰা এটা মুৰ্গী দিম আনি হওঁ মই ভাড়া মই দিমা নাখাওঁ দে এ নহয় তাৰমানে কি এই মোক আলুই দি থপ থপি পাকৰি আপি জোৰ কৰি দিলি আই তোৰ কথা গেলা ঢঙে বদলি গৈছি ফাৰামত ডিমা তই কিয় বয়া পাহলি অ আমাৰ গাঁৱত দুটা ডিমাৰ দাম 20 টকা এটাৰ দাম 10 টকা কেনকে বলে পাৰিবি তই বুঢ়া পালিও ফাৰামত ডিমা আনি বুঢ়া পাই নাখন হয়ে তে কিয়া জগন্নাথত মুৰ্গীৰ মাংস এৰি নাইছো নাকি জোলখিনি খাব পাৰি কি হল মুৰ্গীৰ মাংস নাখলি জোলখিনি কেনকে খাব পাৰি নৰি তো তেনেহলি মুৰ্গী ডিমাটো কেনকে খাম আইহাৰে তোক মই মুৰ্গীৰ ডিমাৰ কথা কোৱা নাই এ ফাৰামত ডিমাৰ কথা কৈছো ফাৰামত ডিমাটো মুৰ্গী ডিমায়ে ফাৰামত ডিমা ফাৰামত ডিমায়ে ফাৰামত ডিমা আৰু কেনকে মুৰ্গীৰ ডিমা হ'ব অ গজমুৰিয়া বেৰি এ ফাৰামত ডিমাটো মুৰ্গীৰ ডিমা তই মানে হাঁহে মাৰা দেব আমি হেল্প কৰি দিবা আহিছো জানো পাই কিবা কলে সি মোক কলে মই মাংস লৈ গৈছো কামলাৰ লগতে তয়ো ভাত খাবি কামলা বুলি তহঁতকে ক'লে নেকি জানো আৰু মই বোধে চাহ তাত আছো ৰ কাম কৰ কাম কৰ দেখিছা ভুলাৰ কাণ্ড সি আমাক কামত লগে ফেলে সি বেপাৰো গৈছি আৰু মিহিৰামৰ আগত আমাক কামলা বুলি কৈছি কোৱা নাই হা ভোলাদাই খানাই কথা নকওঁ চাৰে তামচা কৈছে ঐ চুতীয়া মাষ্টৰে একলা কথাত তামচা নকৰে অঁ তোৰ খাটাং কৈছি যদি কৈছি দেই চব কথা ধৰি থাকিবা নালাগে উল্টা কথা নকবি দে বাইকে কিয় চব কথা ধৰি থাকিব নালাগে চব কথা এৰি দিবা নালাগে
মাই কত গেলে বে হাক নৰু কইবা গাল দেখো মই ৰ পাকঘৰক যাওঁ বুলি ভাবছিলো যাব যাক পাকঘৰ কিয় নাযায় নাকি দিনৰ ভাগত পাকঘৰ দেখি নাযায় এমৰে কিয় নাযায় হাও মোক কিজানি কিবা সহায় কৰি দিবেই লাগে সেইকাৰণে নাযায় ও মিছা নক ৰাতি এলি নামান সহায় কৰি দে দক মাই কি মাই আপোনাকে বিচাৰি আছিলো একেটাই দি হ'ব না চাকচোন এখানিক মান ভাতৰ মাত ঢালি দিব তাৰপিছত পিয়াজ দি তেলনি মাৰিবি গোটাই সুন্দৰ হ'ব যা হ'ব যা হ'ব ডাক্তে আপোনালোক বহি দিও ডিষ্টাৰ্ব পাতক তই আৰু কি বলি কি কি বলিয়ে মই কত ঘৰৰ ঘাকাত পা যাম এই ঘৰৰ ঘাকাত পা যাবা নালগে ৰ তই অলপ পাকঘৰক যাই বৰে সহায় কৰি দিনি যা এ আই হৈছি দে অ ভোলাই মোক ক'লে ঘৰৰ কামত কামলা লগাইছো মই আহিহে দেখা পালো কামলা অন্য বেলেগ নহয় কেৰপাহতকে লগাইছে অ কিবা হাংৰি দিছে হেনো হাংৰি নহয় এইটো হাংৰি বুলি কয় অ কি শব্দ এইটো তাৰমানে এই একেলগে একগোট কৰি কেইজনমানে কাম কৰা সেইটোৱে বুজি নাপালো নহয় ভালকৈ বুজাই কওক ৰবা ৰবা মই বুজাই দিছোঁ তাৰমানে এজন খেতিয়ক তেওঁৰ 4-5 বিঘা মাটিৰ ধান পকিছে এতিয়া সোনকালে ধানখিনি কাটিব লাগে তেতিয়া কৰে কি অন্য খেতিয়ক কিছুমানক মাতে মাতি ধানখিনি কটাৰ কাৰণে এটা ব্যৱস্থা লয় আৰু সেই ধানখিনি কটাৰ বিনিময়ত তেওঁলোকক মানে এটা সাংঘাতিক খানা খুৱাব যেনে ধৰা হাঁহ মাৰিব ছাগলী কাটিব পুখুৰী মাছ মাৰিব এনেকৈ এটা সাংঘাতিক ভোজ খুৱায় সেইটোকে কয় হাঙুৰি তাৰমানে আটাইখিনিকে একগোট কৰি কামটো কৰিব লাগে সাংঘাতিক চিষ্টেম দেখোন এইটো সেই চিষ্টেমটো এতিয়া ভুলাই কৈছে ভাল বাৰু আমি আমাৰ কাহিনীটো লৈ আহোঁ অ কোৱা কোৱা আৰম্ভ কৰা হাও কিহে ভাজাজী কি ক'লে কি বুলি মাতিলে আপুনি নহয় মানে তুমি মোক খুৰা বুলি মাত ময়ো সেইকাৰণে তোমাক ভাজাজী বুলি মাতিলো কিবা বয়া হ'ল আচলতে শব্দটো ভুটিজী সেইটোকে ভাজাজী বুলি কৈছে বহুত শব্দ বুজিয়ে নাপাওঁ নহয় কওকচোন কি ক'ব মোৰ কথা ভাবৰ দৰে তুমি এওঁৰ কথা ভাবা না মানে হওক মই বিয়া বাৰু নকৰিলোঁ মোৰ 100 বিঘা মাতিলোঁ 40 নহয় হ'ব একলা কথা যে তুমি ভাবা ঠিক সেনেকৈ এওঁৰ কথা ভাবা না পাগল হৈছ নেকি এইবোৰ কথা মই কি ভাবিব হওক কেনে নাভাবো ভাবিব লাগিব মোৰ লগত তেওঁৰ কোনো সম্পৰ্ক নাই তথাপিও ভাবি তোৰ লগত ইমান আহ্লাদ নাভাবাকে থাকো না কি ভাবিম নো হও মিহিৰাম মোৰ কিয় ডাঙৰ হ'ব বিয়া বাৰু নহ'লা এওঁতো চাকৰি একদিন হ'লেও পেঞ্চন পাব তাক পাব একটা কথা নাভাবা সেই পেঞ্চনৰ টকা কোনে খাব ও তো নাকাম হলে নেকি এ কামত ধৰাই নাই কেনকে হ'ব মোৰ দুখন ভাত আদা আদি হলে কেনে কৰিব কাম কাম নহয় আমি ভাত খাক গেলি ৰখি থকা হেন হৈছে কে কে নহয় কাম নহয় নহয় কাম নহয় কাম নহয় কাৰণ তো কি ও ভোলা নাই আমাক কামত মাতি বেপাৰক গেছি না সেই কাৰণে সকালো দেখোঁ এ নহয় হা বাপু কৈছে দেখোন বেলেগ এটা কামত যোৱা বুলি বেপাৰক যোৱা নাই দে গেছি গেছি বেপাৰক গেছি আচ্ছা বেপাৰক জনজতো পিছৰ কথা ও আমি সহায় কৰিব গেলি আগবাঢ়ি আহিছো তাতে আমাক কামলা বুলি কৈছি নহয় বেলেগ কামলা লগৰ কথা আছিল না ফুলুতে কিজানি মুখেদি ওলাই গেলান পাওঁ এ তো নাই যে কাম নকৰ হেৰি কৈছ না জনে চনা দাদেৰে মই এন্ত্ৰ বহুত বুজালো বুজি পোৱা না বোলাটা কাকো কোৱা নাই দাচোন কোনটো কৰি নকওকে নকওঁতো কিন্তু ভুল কাম হৈছে ফোনচোন কৰাত নাই আহি আমাক এনকে বহি থকা দেখা পাব লাগিব তে হ'ব দে ফোনটো লগে দে ময়ে কওঁ অ নহ'ব কেৰপাৰে আমাৰ ফোনেদি ফোন কৰিব হাক দিছি আপুনি বেলেগ ফোনেদি কৰক হ'ব এনেকৈ বহি থাকাতকে একবাৰ খগেন হাতাৰ পৰাই ঘূৰি আহিব পাৰিলোঁ হয় কোন খগেন খগেন মোৰ মন না আমাৰ ধনীৰ পিতা অ ও হয়তো দে মোকো গোটাই বাটত লাগাল পালি কয় ও বৌ আইভা হা এনকে বুলি কয় আপোনালোক দুয়োতে বহি আছে বাহিৰত কি হৈছে আকৌতো খবৰে কৰা নাই হে জানো ৰহে বাহিৰতে বুঢ়েৰ খুৰালৈকে অতি মাষ্টৰে কথা পাতি আছে দেখিলে খং উঠি কোন তাৰে যায় মাইটো একবাৰ বাহিৰত যাব লাগে কি হৈছে কি অনা খবৰ ল'ব নালাগে কি হৈছে বাহিৰত দালি মাইকেল কেৰপাদা এগিলাখান চব বহি আছে কাম কৰা নাই অ ভাত খাব গেলি ৰখি আছে হাও কিয়া
কাম চাম নকরে বোলে আবেহিয়ে কিবা এটা করুক ফোন তো লগাক মাই দিয়ে আর গেলে আছে না হ্যাঁ আছে র তার ফোন নাম্বারও আছে আর পয়সাও ঘুরেছি দিঙ্গ হ্যালো দেখ হিগুয়েছে কোনো ফোন করে আর হও পেহির ফোন ঢুকু ও পেহি ক এ পেহরে নয় মই কইছো মই ও কি আছেন তু কত আছেন আপনি এ কি বাটা কামত ফসি গেল রবা কেন ভালে আছি হ আপনি আর বারে পিস দিয়াল লগে লগে আমার ওতে ও কাম ফসি গেছি কি কাম ফসি গেছি হ কাইও কাম করা নাই দালি মাইকেল কেরপাদা এগলা কি নুগো হেনতে গুছি গেছি গুছি যাও না কাম নকলে বলে ভাত গিতা খাই যাব কি ভাত খাই যাব কি বা কাম নকলে ঠেলা লাগছি ও ভাত গিতা খাই ফেলে গুছি যাব বলে মোর ভাত হয়ে গেল কি নুগো ও ভাত নিবা ভাত নিবা মই না জগিলি আটা ভরি মুড়ি গেলেও ভাত নিবা বুঝছো না এই তে যাই পাম দে মই এ শুনা শুনা এই তুমি আমার মিগুমা আর অঙ্কিতা ভাত দি দিয়া মায় আর পে একু দিম সবকে দা তুমিও হও বুঝছো না মুঠতে কেরপা মাইকেল আর দালিক ভাত নিবা মই না জগিলি বুঝছো না দে হবো দে হবো দে রাখা সেই উপায় নহল আর এ ঘুরি যাবাই লাগিল দে ইসরাম ভুলা বিন্দুর লগর কিটাই যে তামাম বর করে হে হ্যাঁ হে আজি কাহিনী শোনা নহব আর মই গৈ থকা ভাল হব নেকি নহব আজি নকলে মুৰে ভাল না লাগিব স্টার্ট করিলু যে স্টার্ট করি রই থাকিব নোৱাৰি তা মানে তুমি কবা ও জুয়াকালি কব নোৱাৰিলু যে ৰাতি টুপনিয়ে নাহিল আজি কবই লাগিব ঠিক আছে কোৱা কালি কতে ৰিছিলু ফুটপাথৰ টক্কৰ খুনিয়া খুনি রাইট তাৰ আছে এডুকু ভাত দেৱা আহা ও ভোলা হক ৰবা এ মাই দিয়াৰ আহা ঠিক নাই হে দাদা আপোনালোক দুকে দি লবা দিছি ও দালি কেৰপাদা মাইকেল এগলাহানক দেখে ধাৰ বিচুতে দিব দিছি গৰমে গৰমে খালি ভাল হয় ন আহা ও দাদা আহ যোৱা যোৱা গৈছো এতিয়া কি কৰিব কি কৰিবা খোৱাই ভাল হ'ব নেকি ঠিক আছে খাই উঠি কথা পাতিম কিন্তু ইয়াত নহয় তেনেহ'লে ক'ত ক'ৰবাত নিৰিবিলিত কথা পাতিম মনৰ কথাবোৰ খুলি ক'ব পাৰিম বলক ভাতটো খাই লওঁ বলা এই আকো ডাঙৰ কথা নাই কেৰপা কাম কৰি দেবা নে দা মইতো ভাতকেইটা খোৱামে এই বহুত সহ্য কৰছো জানো না বহুত সহ্য কৰছো তই আমাক কামলা বুলি কব নালাগিছিল কামলা বুলি তো কলা কি ও আমাক কামত লগে দি নিজে ফুটিলা তামচা কৰছিলো এপা রে দে মোৰ ভুল হৈছিল তামচা কৰা তোমাৰ ভুল হৈছিল তামচা কৰি আমাক কামলা বুলি কলা আমি বুজি পালো কিন্তু আমাক কাম বাটে দি ফেলে তুমি কক গুছি গেলা ননসেন্স কাক ননসেন্স কবা আছা মই কামক দিছিলো এই তাই বেপাৰক দিছা নাই যো এই কাক বিছা কথা কয় তই বেপাৰক দিছা বিশ্বাস নকৰা ন এ গেৰপা তোৰ বিয়াখন নহতো মোৰ কাৰণে বহুত টেনচন হৈ আছে জানা না এ ভোলা জেঠাৰ ডাঙৰ পুতাকক লগ পাইছিলো সি কলাক আমাৰ মাহুৱেৰা পিটু আহিছে চাই আহিবি একবাৰ আমি কেৰপাক দিম যা তই মই যাবাই নালগিছি মিছামিছি দে হ'ব দে এই ভাতকেইটা খাই ঘৰা ঘৰি জাগে যা একদিন নাচাকি এটা বৰলা কাই ঐ বৰলা কাই ছোৱালী দেখিলে পচন্দ লাগি যায় বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমৰ জৈ কপালত নাই বৰলা কাই আমাৰ বৰলা কাই বৰলা কাই আমাৰ বৰলা কাই